হেল্ল' ভিউয়ার্স, পোনপ্রথমে ইউটিউব চাপডেটলৈ আপোনাক স্বাগতম জানাইছোঁ। আজি মই আপোনালোকৰ মাজত উপস্থিত হৈছোঁ নতুন এটা ভিডিঅ' লৈ, য'ত মই আপোনালোকৰ মাজত আলোচনা কৰিম চাওক পি এম কিষাণৰ নতুন ৰেজিষ্ট্ৰেশ্যন, নিউ ৰেজিষ্ট্ৰেশ্যন আৰম্ভ হৈছে। চ' এই নিউ ৰেজিষ্ট্ৰেশ্যন আপুনি কেনেকৈ কৰিব আৰু কেনেকৈ আপুনি প্ৰত্যেকটো কিস্তিৰ টকাসমূহ লাভ কৰিব এই বিষয়ে মই আলোচনা কৰিম। চ' ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই থাকক। চাওক ইয়াৰ কাৰণে আপুনি কি কৰিব লাগিব, আপোনাৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব লাগিব আৰু তাত চিম্পলি টাইপ কৰিব লাগিব www.pmkishan.in। চাওক মই টাইপ কৰি আছোঁ। চাওক একেবাৰে অফিচিয়েল ৱেবছাইট খোল মানে আহি গৈছে। চ' চাওক এনেকুৱা আপুনি চাৰ্চ কৰি দিয়াৰ লগে লগে আপোনাৰ সন্মুখত এনেকুৱা এটা ইণ্টাৰফেচ দেখা দিব আৰু চিম্পলি ইয়াত আহি আপুনি কি কৰিব লাগিব, আপুনি আপোনাৰ মোবাইলটো যিটো মোবাইলটোতে কি কৰি আছে এপ্লাই কৰি আছে সেইটো মোবাইলটো কি কৰিব লাগিব, আপুনি চিম্পলি ডেস্কটপ মোডত লৈ ল'ব। চাওক এনেকৈ ডেস্কটপ মোডত লৈ লোৱাৰ লগে লগে কিন্তু আপুনি এনেকুৱাকৈ এটা ধুনীয়া ইণ্টাৰফেচ দেখা পাব। চাওক ইয়াত চাওক একেবাৰে ৰাইট ছাইডত ইয়াত বহুকেইটা অপশ্যন দেখা পাব, ষ্টেটিষ্টিক্স, তাৰপিছত পেমেণ্ট ছাকচেছ, ডেশবোৰ্ড দিয়া আছে। একেবাৰে ৰাইট ছাইডত চাওক কি আছে, ফাৰ্মাৰ কৰ্ণাৰত গৈ আপুনি চাওক একেবাৰে ওপৰত এটা অপশ্যন পাব, সেইটো চাওক আছে নিউ ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যন। নেক্সট আছে ইডিট, আদাৰ, ফেইলাৰ ৰেকৰ্ডছ, বেনিফিচিয়াৰী ষ্টেটাছ, ষ্টেটাছ অফ ছেল্ফ ৰেজিষ্ট্ৰেশ্যন ফাৰ্মাৰ, বেনিফিচিয়াৰী লিষ্ট, আপডেশ্যন অফ ছেল্ফ ৰেজিষ্ট্ৰেশ্যন ফাৰ্মাৰ, ডাউনলোড পি এম কিষাণ মোবাইল এপ, ডাউনলোড কে চি চি ফ্ৰম ফেক হেল্প ডেস্ক। চাওক আপুনি যিহেতু নতুনকৈ এপ্লাই কৰিব, আপুনি আগতে পি এম কিষাণৰ টকা পোৱা নাই আৰু আনকি এপ্লাই কৰা নাছিলে, চ' আপুনি ইয়াৰ কাৰণে কি কৰিব লাগিব, একেবাৰে প্ৰথম যিটো অপশ্যন চাওক নিউ ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যন বুলি আছে, ইয়াত আপুনি চিম্পলি ক্লিক কৰিব লাগিব। চাওক নিউ ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যনত এনেকৈ ক্লিক কৰি দিয়ক আৰু চাওক এনেকৈ নিউ ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰাৰ লগে লগে কিন্তু এনেকুৱা এটা ইণ্টাৰফেচ নতুনকৈ আপোনাৰ মোবাইলত খোল খাব। চাওক আপোনাৰ সন্মুখত এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাব। এতিয়া চাওক আপুনি ৰুৰেল হয় নে আৰ্বান হয়, যিটো হয় আপুনি যদি আৰ্বান যদি ৰুৰেল, ৰুৰেলত ছিলেক্ট কৰাই থাকিব, আৰ্বান হ'লে আপুনি ছিলেক্ট কৰি ল'ব। চ' মই যিটো এপ্লাই কৰিম ৰুৰেল, মই সম্পূৰ্ণ নকৰোঁ, অকণমান কৰি দেখাই দিম, কিয়নো সম্পূৰ্ণ প্ৰচেছ দেখাবলৈ গ'লে ভিডিঅ'টো বহুতেই দীঘলীয়া হৈ যাব। চ' আপোনালোকৰো চাই ভাল নালাগিব, মই ষ্টাৰ্টিংখিনি দেখাই দিলে বাকীখিনি কৰিব পাৰিব বুলি মই ভাবোঁ। চ' ইয়াৰ কাৰণে চাওক কি কৰিব লাগিব, আপোনাৰ যিটো আধাৰ নাম্বাৰ সেইটো কিন্তু দিব লাগিব। মই মোৰ আধাৰ নাম্বাৰটো দি আছোঁ, আপুনি আপোনাৰ আধাৰ নাম্বাৰটো দি দিব। চাওক এনেকৈ আধাৰ নাম্বাৰটো টাইপ কৰিব, আধাৰ নাম্বাৰ বুলি য'ত অপশ্যন আছে এনেকৈ টাইপ কৰিব আৰু চাওক নেক্সট কৰিব। চাওক নেক্সট কৰাৰ লগে লগে কিন্তু আপোনাৰ মোবাইল নাম্বাৰ বিচাৰিব, মোবাইল নাম্বাৰটো এনেকৈ ইয়াত টাইপ কৰি দিব। নেক্সট চাওক নেক্সট অপশ্যনটো আছে ছিলেক্ট ষ্টেট, ইয়াত ছিলেক্ট ষ্টেটত ক্লিক কৰি আপুনি আপোনাৰ ষ্টেটটো ছিলেক্ট কৰি ল'ব। নেক্সট চাওক ইমেজ টেক্সট কেপচাৰটো দিয়া থাকিব, আপুনি ধুনীয়াকৈ ইয়াত টাইপ কৰি দিব, মই টাইপ কৰি আছোঁ, আপোনাৰ বেলেগ কেপচাৰ আহিব, আপুনি সেইখিনি এজ ইট ইজ চাই পেলাই টাইপ কৰি দিব। নেক্সট কি কৈছে চাওক, ইয়াত এইখিনি ফিল আপ কৰা হোৱাৰ পিছত আপুনি কি কৰিব, চিম্পলি চেণ্ড অ' টি পি ইয়াত ক্লিক কৰি দিব দিব। মই যিহেতু ৰেজিষ্ট্ৰেশ্যন কমপ্লিট নকৰোঁ, মই এনেই এইখিনি লিখি দেখুৱাই আছোঁ, ফিল আপ কৰি দেখুৱাই আছোঁ। চাওক একেবাৰে ওপৰত দিব লাগিব কি, আধাৰ নাম্বাৰ, নেক্সট দিব লাগিব মোবাইল নাম্বাৰ, নেক্সট ষ্টেট ছিলেক্ট কৰিব লাগিব, কেপচাৰ বহাব লাগিব আৰু চেণ্ড অ' টি পিত ইয়াত ক্লিক কৰিব লাগিব, চেণ্ড অ' টি পিত ক্লিক কৰিব লাগিব। ইয়াৰ পিছত আপোনাৰ বাকী প্ৰচেছখিনি খোল খাব, আপোনাৰ আধাৰ কাৰ্ডখন তাত আপলোড কৰিব লাগিব ডকুমেণ্টছ হিচাপত, মই কৈ দিছোঁ। নেক্সট আপোনাৰ যিটো মাটিৰ লেণ্ড হোল্ডিঙৰ যিটো একচুৱেলি ডকুমেণ্টছ হয় সেয়া তাত আপলোড কৰিব লাগিব। নেক্সট যিটো আপলোড কৰিব লাগিব সেইটো হ'ল আপোনাৰ বেংক একাউণ্ট, বাকী সম্পূৰ্ণ ডিটেইলছ তাতো লিখিব লাগিব, আধাৰ নাম্বাৰ, বেংক একাউণ্ট নাম্বাৰ, আই এফ এছ চি ক'ড, একাউণ্ট হোল্ডাৰ নেম, নাম, ষ্টেট ওপৰতে ছিলেক্ট কৰিব লাগিব, ষ্টেট, নেক্সট ডিষ্ট্ৰিক্ট, নেক্সট ছিলেক্ট কৰিব লাগিব আপোনাৰ চাব ডিষ্ট্ৰিক্ট, তাৰপিছত আপোনাৰ ব্লক, এনেকৈ ছিলেক্ট কৰি বাকী সম্পূৰ্ণ ডিটেইলছ দি পেলাই আপোনাৰ কি কৰিব লাগিব, সম্পূৰ্ণ যিকেইটা মই ডকুমেণ্টছ ক'লোঁ সেই ডকুমেণ্টছকেইটা আপলোড কৰিব লাগিব আৰু নেক্সট ছেভ অপশ্যনত ক্লিক কৰিব লাগিব। আৰু ছেভ অপশ্যনত ক্লিক কৰাৰ পিছত এনেকৈ এটাৰ পিছত এটা খোল খাই থাকিব আৰু আপুনি ফিল আপ কৰি একেবাৰে ফাইনেল ছাবমিট মাৰি দিলে কিন্তু আপোনাৰ কি হ'ব, যিটো ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যনৰ সম্পূৰ্ণ প্ৰক্ৰিয়া সেয়া কিন্তু ছাকচেছফুলি হৈ যাব। যিয়ে নহওক আজিলৈ ইমানতে এৰিলোঁ,
আপুনি ভিডিওটো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। যদি চেনেলটোত নতুনকৈ আহিছে চেনেলটো ছাবস্ক্রাইব কৰিব বুলি ভাবিলোঁ, লগতে কাষত থকা বেল নটিফিকেশ্যনটো দবাই দিব আৰু এলাও অল নটিফিকেশ্যন অন কৰি দিব। চ' আজিলৈ এৰিলোঁ, বাই বাই।